দুষ্ট, আমি তো পানি মুড়বো এসো। আইজাত সকল আহি আছে আৰু ৱেলকাম টু ডিমাচাও পাবলিক এই তো আমি আই কমাই আছো এতিয়া ডিমাচাও দিস দা প্লেস অফ ডিমাচাও উই আর এন্টারিং মানে পার্ট আন ব্রো হ্যাঁ আমার বাই দাও ঠিক আছে রাগ বাইক কিতা গালি আইছো কান তোলা কোনা মজা লাগছে উনিয়া আরে দেউড়া তোরা কোন দুনিয়ায় মানুষ এনেখা লাগি আছে এই এই জুগালি কামৰ পৰা এতিয়া আহিছে এই আজি জন এনেকে লাগিছে পতাৰ পৰা এতিয়া উলাই আহি আছে কি হল প্ৰবলেম বাইকত আহিছ ন অনলি মাকৰ সব সব সোমাই পতাৰ পৰা আহা যেন লাগিছে সাউ সাউ কি কৈ যাম আমি আই এতিয়া ওয়েস্ট কার্বেলং পালো ন তো ইয়াত আমি আই এতিয়া ধৰি আছো আমাৰ হাত বাই কিবা খাব সাকে মেডিসিন আছে কিবা না মেডিসিন টেডিসিন নহয় অলপ রেস্ট লৈ আছো ন লং ড্রাইভ কৰিলো সবৰ হাত হাত বিষাই আছে আৰু কিবা অলপ এতিয়া কি খাব খাম আৰু কিবা স্টিং মিছিং খাম আৰু স্টিং খাব নেকি তুমি কৈছ না এটা কৰ নিদা মই দেখাই আছো এই স্টিং লৈ আছে আৰু অ লৈ আছো স্টিং লৈ আছে আৰু এই দোকানৰ পৰা স্টিং গা দেখোকচোন তো ভাল পানী পাই পোজ মারিব আহিছে এতিয়া চাকচোন চাক ভালকে চাক ভালকে চাক বঢ়িয়া লাগিছে বঢ়িয়া একদম সালমান খানক সৰু ভাইটি লাগিছে তোৰ কেনেকৈ লাগি আছে ইমান ইমানখিনি টাই আহি কেনেকৈ লাগি আছে এইটোতো এতিয়ালৈকে ক'ব নোৱাৰো ৰাস্তাতে আছো এতিয়ালৈকে জেগাটো পাই লওঁ তাৰপিছত এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰিব পাৰি এই নদীৰ পাৰতে ফটো মাৰিলে যে এইটোতো ভাল লাগিছে দেৰ ৱাজ এ ৱণ্ডাৰফুল নেচাৰেল বিউটি ভাল লাগিছে তাতে তো আগলৈকে যাও আৰু কেনেকৈ লাগে এই ইমান ডাঙৰ চিপছ কাৰ কাৰণে তেওঁ আৰু একো নাখায় পানীও নাখায় পানীও নাখায় খাওঁ খাওঁ ভাই খাওঁ ইংলেণ্ডৰ খাই লওঁ ইংলেণ্ডৰ লণ্ডনৰ বৰা আছিল আমি যেনেকা এৰিয়ালৈকে থাকি মানে চাপোজ ধৰি লওঁ বাংলাদেশ বাংলাদেশৰ নিচিনা তাতে এটা প্লেচ আছে মানে পুৰা একদম চিলেটি কথা কওঁ চিলেটি কথা পাতে আমি আগলৈকে বহুত ফিলিপাইন্স মানে মানুহে চিলেটি কথা কয় আমি নাজানিছিলোঁ আজি জানিলোঁ বাংলাদেশৰ চিলেটৰ পৰা বেছি প্ৰৱজন হৈছে সেইকাৰণে মানে তাতে বেছি মানে চিলেটি মুছলিম আছে অলপ দিয়কচোন এই আমাৰ আৰু এজন ফিলিপাইন্সৰ পৰা আছে ফিলিপাইন্সৰ চিলেটি আছে ন কওকচোন নাই কিন্তু নাই কিন্তু মানে কি তাত কমিউনিটিটোৱে চৌদি আৰবত থাকি চৌদি আৰবত চিলেটি মানুহৰ লগত সংস্পৰ্শত আহি মানে ভাষাটো শিকিলে মইতো গম পাইছো তেনেকে ফিলিপাইন্সত পাইছো ফেচবুকত পাইছে কথা পাতে ন কথা পাতো মানে চিলেটিত পাতো মানে মানে আচ্ছা আচ্ছা
आई लाइक इट चिप्स डू टेक तो एने एडवोकेट हुआ ना क्यों ये चिप्स खाई है चिप्स खाई है खाई चिप्स खाई है दिमाग बड़ा है इसलिए जो चिप्स खा गए इसलिए तो अगले दिन हम जाओ लेट्स गो तो लोगों ने डाकी बोल गुलजादा तू बाइक पर माने ऐसी ऐसी बहुत ना बोला क्या जोड़ी गई थी आई एम ड्रीमिंग फॉर वर्ल्ड আমার এই আইডিয়াটো এতিয়া পানী খাব মন হৈছে তো আমি এতিয়া পানী দি আছোঁ গছ গাড়ীৰ পৰা পানী এক্সপৰ্ট ইম্পৰ্ট কৰি আছোঁ আৰু অ' ভাই কি মেহনত কৰিলে ইমান পানী খাব লাগে হে অ' আমাৰ গুলজাৰ ভাই এতিয়া বহুত প্ৰব্লেম হৈ আছে এই গাড়ীখনৰ কাৰণে আচ্ছা আচ্ছা গাড়ীখনে বহুত প্ৰব্লেম কৰি আছে কেচ কৰি দিওঁ নেকি অ' গুলজাৰ ना केस करबो ना लागे साइड नै दिले जे दुदै रास्ता यात आहिलो आमी फटाफट लाइक गिसे न ओ सर फटाफट लाइक गिसे न ओ उल्टा भाई अरे बा आइबो हां अरे बा ओ किमान बढ़िया रास्ता रो है कि राइडिंग करे गुलजादा माने मजा ही लागियो लागि कुटकुटु बिकु बिकाई से आसे पूरा दि होय गिसे कि आरो नवारे এইবিলাক সব প্ল্যানিং এইজন মানুহৰ চাই লওক এইজন মানুহৰ সব প্ল্যানিং এই চাই লওক ৰাস্তাটো চাওকচোন এই ৰাস্তাটো চাওক ইমান বেয়া ডিমাছৰ ৰাস্তাটো মোৰ তো একদম কঁকাল এইটা কিমান কিলোমিটাৰ কৈছিলে ৰাস্তাটো লংকাৰ পৰা অঁ এইজন মানুহে কৈছিলে সাত আঠ কিলোমিটাৰ মান হ'ব এতিয়া এতিয়ালৈকে আমি অন্ততঃ বিশ কিলোমিটাৰ আহিলোঁ আমি এতিয়া ৰাস্তাতে নাস্তা কৰি আছো ইতাৰ বহুত কৰে ফলাই আহিছে নানি অ এনেকা টাট এনেকা বিস্কুট পাই বেলেগ মজাই ন ডিঙিত পানী আছে নেকি কাৰোবাৰ ট্ৰেভেলিং কৰিব লাগে খৰচা লাগে বৰ এক্সপিৰিয়েন্স হয় লং ডিষ্টেন্স হওক বা যিকোনো কইলে ইতা গাড়ী লৈ আনা বট বটি হয়তো এবিলাক নেচাৰ ভিউ হয় ন তো এবিলাক চাব লাগে প্ৰকৃতিৰ মজা উঠাব লাগে বিভিন্ন ধৰণৰ হয় নে আই অলসো লাইক ট্ৰেভেলিং এইকাৰণে মই তোমাৰ লগত অলপ মিছাই কথা পাতিছো এতিয়া আপুনি জেগাত গৈ আছে তাৰমানে অলপ বহুত দীঘলীয়া মিছা বহুত দীঘলীয়া বহুত দীঘলীয়া 50 কিলোমিটাৰ দীঘল তো আমার কেজনে আই গলে ইমান পিছত থাকে কি করে রাস্তা খালি ডালি বুকে বিস্কুট কয় টাইগার বিস্কুট কয় না বাস ঠিক আছে রাস্তা তো আমরা টাইগার বিস্কুট কই আ পুরো ইমপ্রেস করে ও হ্যাঁ হ্যাঁ তুই লো টাইগার বিস্কুট 1 মিনিট ডুব বল ভাই ভাই বাই বাই আমার টাইগার টাইগার বিস্কুট রাস্তা নে মন দূর বেটে ওইটা আবার ও কি হল মানে রাস্তা তো বহুত বহুত না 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 রাস্তা তো বহুত বড় অস্ট্রেলিয়া তো সিলোটি মানু থাকে তে কথা বাতি পাবে সিলোটি পানীমূর মালু এই আমি সোমাই আছো এতে পানীমূর আমি আহি পালো আৰু এতিয়া পানীমূৰ পাই গলো
ইমান কষ্ট আৰু নাহো যদি ৰাস্তা ঘাট ইমান ঠিকঠাক নহয় ইয়াৰ আগত মই কেতিয়াও নহয় আহিব আহিব মানে একচুৱেলি এইটো দুখা হল আমি নাজানো যে ইমান দূৰ কি কলে 30 কিলোমিটাৰ মান হ'ব ৱান্ডারফুল প্লেস ৱান্ডারফুল প্লেস তোমাৰ বাগৰ কমিল নেকি ভাই শান্তি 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 হ'ল আমি আমাৰ গুলজাদা ইমান ৰাস্তা তো আছে ফ্রিডম ভিউ অফ দ্য ন্যাচারাল বিউটি সি দ্য প্লেস সেম স্পিড হ'ল আমি ভালে আহিলো কিন্তু আমাৰ এই লগৰ এই কথা বাইকৰ অৱস্থা চাওকচোন কেনেকা আৰু মানুহৰ অৱস্থা চাও কিন্তু আমি তো পুৰা ভালকে আহি পালো এই কি চাও এই কি মামুৰ অৱস্থা চাও দেখা বেটা আৰু মামুৰ অৱস্থা চাও মামুৰ শার্টৰ কালাৰটো চেঞ্জ হৈ গ'ল এটো কি কি হৈ গ'ল সিলভাৰ গলা নে জমু কেনেকা গলা এটো ব্লেক এণ্ড হোৱাইট হৈ গ'ল হাজাই লাগিছে মাক্সৰ অৱস্থা চাওকচোন মাক্স পুৰা ধূলি বগা হৈ গ'ল আৰু এই আমাৰ ৰাস্তা দেখাইছিলোঁ নহয় লাইন মাৰি মাৰি আহিছিল কথা পাতিব অসমীয়াত কথা পাতিব কি হ'ব তো আমি এতিয়া গা ধুব যাম ন ইমান দূর কিয় আহিছো গুলজয় ভাই গুলজয় ভাই ইমান দূর কিয় আহিছো ন্যাচারাল বিউটি চাব সব ন্যাচারাল বিউটি চাও আৰু শ্রীজা ন্যাচারাল বিউটি পানী মূর হয় আৰু আহিব আমার পল্টন মূল বাকি যা বহুত কষ্ট করে আইছি আর কামটা মেরি কিনে বহুত ডাঙর বিজনেসম্যান হয় মানে ফিনিশিং কাজ বাড়ি হয় আর তো কিবা মাল জাল বিক্রি করিব হলে তেলে কন্টাক্ট করিব কন্টাক্ট নাম্বার কি পিছত দি দিম ওকে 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 আমি ওয়েস্ট ওয়েস্ট বস্তু গুলো আমার আদ ভাই আই আই এই সিনে পাইছে না স্কুটির পিছত বই পোজ মারি আছে লড়াটু না একচুয়ালি পোজ মারনা বহুত কষ্ট হল আউতে রাস্তা ঘাট অলপ বিয়া আর দেখাইলো আমার দেখাইলো এটা আপুন দেখাইলো কিমান ধুনিয়া প্লেস বহুত ধুনিয়া প্লেস আহিব আমি যিমান পাৰো ট্ৰাই কৰিম আপোনালোকক দেখুৱাৰ কাৰণে যিমান পাৰো আমাৰ ট্ৰাই দি বেষ্ট চাই লওক বহুত ধুনীয়া হয় বহুত ধুনীয়া তেনেকুৱা ঠাই আছে বুলি মই নাজানো একচুৱেলি আগতে নৰ্থ ইষ্টৰ বেলেগ বেলেগ ঠাইত ঘূৰিছিলোঁ একচেপ্ট অসম আৰু এতিয়া ৱেট ৱেট মেন আই গিভ ওৱান ইণ্টাৰভিউ আফটাৰ দ্যাট আই উইল টেক আ ফটো ইমান ধুনীয়া প্লেস যদি আমাৰ আমাৰ সাইডত থাকিলেহেঁতেন আমি ইমান আজি ইয়াতে নাহিলোহেঁতেন অলপ দূৰত থাকিব লাগে কেতিয়াবা তৰুণ নিচিনা হৈছে তো প্লেন কৰিছিলোঁ আমি বুঢ়ীগংগা যোৱাৰ পিছত আমাৰ মেহফুজে কেঞ্চেল কৰিলে না বুঢ়ীগংগা তো ইয়াতে আহি দিয়ে আৰু আমাৰ মামু একবাৰ এতিয়া পেণ্ট খুলি দেখুৱাব কেনেকৈ পেণ্ট খোলে মামু দেখুৱাব পেণ্ট কিলা খোলে তুই ফ্রেন্ড ফ্রেন্ড দিয়েছিস যাস না উকাই দিব এতে চাওক ইয়াত কিমান ধুনীয়া হয় এইখন হয় পানী মোৰ আহিব আপোনালোক ইয়াতে চাওকচোন এইপিনে কিমান লাগিছে ও তো বাকি আছে
একদম পকা পকা। दोस्तों मैं हारों ने पोज मारि मैं अपना देखा पका कौन तो प्लेस है मैं तो इतना पानी मजद आसो मोर फ्रंट देखने पासी पानी जगह यू हम पका पड़े सीपार पका और आम आसो पानी मजद तो आम जो सीपार जब विचार हाथी जब लगे ना एक मजा लगे बहुत भाल लगी आसे माने एकदम नेचुरल ब्यूटीफुल प्लेस वंडरफुल माइंड ब्लोइंग प्लेस एने को गरम दिनत आइबो आपन लगे समय पाले एक्चुअली रास्ता तो अलग बेया होय आरो बाकी नि दिस होय जाम जाम अलग एक्चुअली तनेका प्लेस एटा जे आमार अहोमत आसे आमी गम न पाउ ना आजे पर्टिकुलरली देखि गम पाय ए नगर पडा सागे 3 तारिख बुझो बुझाइते पतमार न ओ ए नगर आसीले आमार अहोमत तनेका प्लेस आसे एटु आमी भाबियो न आरो आमी बिदेफत जाओ एबले प्लेस साबोलै এনেকা ধুনিয়া ধুনিয়া প্লেস বিলাক সবলে একচুয়ালি আমাৰ ঘৰৰ ওচৰতে ইমান ডাঙৰ ডাঙৰ ইমান ধুনিয়া প্লেস বিলাক আছে আপোনালোকে আহি চাব পাৰে ডিমাহাসৰ এই আমাৰ পানী কি কি নাম এখন এ পানী মোৰ পানী মোৰ পানী মোৰ পানী মোৰ ইমান ধুনিয়া প্লেস মানে চাব পাৰে ইমান ধুনিয়া প্লেস কোন আৰু বলে পাহাৰৰ মাজতে কল পানী পানী উলাই আছে পাহাৰৰ পৰা আমি যাই যাও ও প্লেস পানী মোৰ পানী মোৰ পানী মোৰ সেই দেখিবলে পাইছে চাগে আমাৰ লগত যেতিয়া হাতুৰি আছে তাতে ককা যাব গৈছে কিন্তু নোৱাৰিব পানী ইমান স্পীড কি আমাৰ সুইমা কগল নামি গ'ল পানীত আৰু আমাৰ সুইমা কগল ইয়াতে গা ধুলো এতিয়া ভাল লাগিছে আৰু ভাল লাগিছে এতিয়া আমি আগফিনে যাও এই তাতে যাম গা ধুবলৈ এতিয়া তাতে তাত যাওঁ আমি গা ধুবলৈ এতিয়া আহকচোন আমাৰ লগত আহক তাহিনে যাম গাদু বলে ও বহুত ধুনীয়া প্লেস হয় তাতে গাদু যাও এতিয়া ইয়াত বালি বহুত বালি আছে চাওক বালি মা মজার বালি চাওকচোন ফটো সুন্দর না এখন আহক আর পানি মজাত আহি এনজয় করক কেতিয়াবা যদি আহে আর তো কাপড় সাপড় এক্সট্রা লৈ আহিব ইয়াত আহি গা পা ধুলে বলে মজা লাগে কপিরাইট মারিও না তোমার ভিডিও নিয়ে আমার
পালা লাগছে নিব আবার দেওয়া ফিনিশ হয়ে গেল আর আমার আমার নামা দেওয়া ফিনিশ হয়ে গেল একটা পালা যা তো মামু বুঝো নি চলো পুরা বডি উলাই আর পানি পানি কাপড় ফালি দিব নাকি ফালিল পুরা হাত সা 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 সিভিল লাগা নাই বে পুরা আমার তো আশা সিভিল নই যাবে সুইজারল্যান্ড নি আর কত দেখাই কি দেখাই নি আমার মেফুসারে মশা বান্ধি কুমাই লৈছে বেগত পতালাত মশা লৈ যাব হলো বাই বাই পানী মূৰ্ণ আছে স্যার টাটা টাটা তেওঁ আমি ঘৰ গৈ গুচি যাম আৰু হৈ গ'ল বহুত এনজয় কৰিলোঁ বহুত এনজয় কৰিলোঁ অঁ বৰা দছ আচ্ছা আচ্ছা বলক
এতিয়া আমি যাওগে গুলজাত ভাই কত ও গুলজাত ভাই কত গল এতিয়া কদ কত কি কব আর এতিয়া পানি মই কিবা কব আহুতি আমার গুলজাত ভাই তো বহুত কিনা কিনা লাগিছিলে এতিয়া কি কব গুলজাত হ্যাঁ অবশ্যই মানে ভাল লাগিছে আহুতি তো রাস্তাটা ইমান বেয়া মানে रास्ता बहुत गात आसे हेकारण प्रॉब्लम होइसिल आउते किंतु यात आहा पिसो देखिसु माने प्लेस तो बहुत दुनिया सब पानी होइ गेल हाय माने नेचरल प्लेस तो बहुत दुनिया की कमारो अहोमर भीतर तेनका एटा प्लेस आसे बोली आमे गौरव माने गौरवान्वित आरो निजे निजके गौरव अनुभव करिसु जे अहोमर भीतर तेनका प्लेस आसे बोली आइबो लागे माने हां प्लेस तो ভাল আইবো লাগে বহুত পিসফুল প্লেস হয় মানে আইব পুরা ইয়াতে আপনা লকে টুরিস্ট কারণে আইব পারে বহুত ভাল ওকে বাই বাই আমি ওলাই আছো পানীমূৰৰ পৰা বহুত এনজয় কৰিলোঁ আজি এতিয়া আগলৈকে যাওঁ মই লগত থাকিব আমাৰ চাই থাকক মই গুলজাদা আহি এতিয়া ৰাস্তাতে চব্জি কিনি আছে কেৰেলা কিমান কেজি সব একশমান দহ টকা দিয়ক এক কেজি ঠিক আৰু আগলৈকে যাওঁ আৰু আমাৰ হাঁহ দুৰ্দাও চাগে এতিয়া হাঁহ দুৰ্দা এতিয়া ল'ব আৰু কিমান দে দেখা দিছে দে মানে ওই রো বেটা এটা টোকা লাগে কি লব ও মই কি লব এতি আপনি হে তো ব্যাগ দিলাও তার আর গুন আর গুন পানি লও সব নিয়ে গেল পানি লও কি মানে এটা কত ই লতা গুন কত লতা 20 টাকা না ও 10 সব না না ও তোমার দোকানে আমি কই আধা সামান নিমগে আমি তুমি রাখো যা আমার দামে নু হয় না গো দিয়া পানি লও কি মানে এটা কত এটা 10 টাকা 10 পানি লও কি মানে পানি লও ইয়াত কম দামত ভাই আমার আদুরটা বস্তা পড়ি আছে মানে ন্যাচারাল হয় सब गम पाओ सब गम पाओ तुम्हें मुख अगल कथा कोई बुझाई दिया ना ना एक्चुअली कम दाम तो हमारा अलग बेसी आहिलो जेते लई जाओ बाजार खुलिबो ना घर पंडा तासे आमी आहिम जाते एकटा बैग दिया दे हमारी बड़ एक्चुअली की होय रास्ताते आही ते माने दुटा वस्तु याते होई जा इन जनरली अलग माने लुखिया होय বস্তুটো আমি কিনিলে কি আমি এনেই কিনি তাকো ইয়াৰ পৰা আহিছো যেতিয়া লৈ লওঁ কম দামতো আছে দুটা পইচা পাব আৰু আমিও কিনি লম কম দামত ঠিক আছে কল ভাল আমি হয় ইগন এক কেজি তেন বেছি গনি আমাৰ ভাষা বুজো নি বুজি সব বুজি কেন কত গন হইব ইগন আগে বাৰ 2 কিলো অফ অলছো বেছি 2 ইংগারো বারে রইছে বুঝছ আরে কে লতা 15 টাকা দিয়ে দিও না দিও না আমরা 20 টাকা দিমু আমরা দাও আচ্ছা হইব না কে 20 টাকা 20 টাকা শাইন লতা তে লাড়জি ওটা লাড়া 20 টাকা দিমু আমি তুমি 15 টাকা আচ্ছা লইলি 33 দি লইলি লতা হ্যালো নিলে নাও আমি দিছি লতা লইয়া মাইল লাগাচ্ছে বুয়া আর লতা কাইছো বলে লতা বুঝে এলা কিটা তালো কিটা হইছো খালি ইয়াত আহি সকলো মানে সবজি লওয়ার ব্যস্ত ফাস্টত গুজা ভাই এটা কাটিয়ে দাও এটা কাটিয়ে দাও আদু ভাই এই দুই বস্তা আদু ভাই বস্তা পেক হইছে না একচুয়ালি কি হল ফ্যামিলি তো লব ডাঙর হয় এইখান মোর ফ্যামিলি ডাঙর সব নিলে না হবো এটা একচুয়ালি ইয়ার ইয়াত সব আনি এক ব্যাগ এই বাইকত আলু এক ব্যাগ টনি এক ইয়াত বস্তা আদু ভাই বস্তা পেক হই আছে আদু আমারে সবজি দিবে কথা লা আদু ভাই বস্তা পেক হই আছে ওরে কিছু লাগা দিস তুই কাম কি তুই ডুঙ্গা দইলিবে করে বইয়া দূর একটা দূরাল ওরে লাগা বইরে যায় কত হইছে আমার সাথে কই বললে 10 টাকা কাজিয়া করি কাজিয়া করি 10 টাকা দিয়ে এটু লইছে 20 টাকা দাম 10 টাকা দিয়ে এটু লইছে পিওর 10 টাকা পিওর 10 টাকা এটু একদম ন্যাচারাল ন্যাচারাল 10 টাকা তাও ন্যাচারাল কি পানি লাগ পানি লাগ পানি লাগ বস্তা পানি লাগ বস্তা এতিয়া শাশুনি লাউর পানি লাগ গুলজা লাগ বস্তা बहुत मजा ना तुम मरण तक जाओ खाले सब्जी बहुत टेस्टी है नेचर बाप रे ओए की गो मारो एकदम 10 टका नेचर ओए हमरा बारी हेलो अदो अभी कर बैग जाओ ए दो फिक आज ही गलत कोई कबो एक माह सब्जी ले आइलु खालो जय बारी बुझल छी नो ओए केला एकदम जोकर एटा व्यू लरे कियो अमर व्यू लई ताको जोकर व्यू ल आमी सब्जी किनिस केनेका लागि माते दादा सो ले जाओ तो सब्जी किनिले केनेका लागिल आज आमा एकदम पूरा फुर्ति लागिस पूरा फुर्ति तो आमा दे अपि लागिस आपन लोग पूरा लय आरो
চশমা ল। আমি বহুতো শাক পাচলি ঘৰৰ পৰা ললোঁ আৰু এতিয়া আমি ঘৰলৈ যাওঁ। আৰু যদি আপোনালোক আহে ইয়াত তেনেহ'লে ইহঁতৰ পৰা শাক পাচলি ল'ব।